সরকার একটা আহ্বান যে রাজস্থানী ভালো কলে কিবা সুবিধা দিবলে অনুরোধ করল আর যা বেসারাই কে বলব গতক বলব যা যা তুবলা বেমাৰাল শিকাব এই শিখৰ দাঁড়িয়া চাপৰি হয় তাত মুঠতে এতিয়া বনৰীয়া ঘোঁৰা আছিলে আপোনাৰ পাঁচটা পাঁচটাৰ পৰা দুটা অলপ আগতে মৰিলে বাৰু আৰু তিনিটা আছে সেইকেইটাও বাচা ৰখা নাই তাৰপিছত গৰু এনেকৈ পাঁচশজনীমান হ'ব তাৰে দুশজনীমান উটিয়ে লৈ গ'ল পানী গোটেই এতিয়া বুৰ গৈ আছে মানে বেচারাই কে বলব গতক বলব যা যা যা